এই মুখা শিল্পৰ লগত প্ৰায় 25 বছৰ আমি জড়িত হৈ আছো আৰু ইয়াৰ মানে কব লাগিব আমাৰ শ্ৰদ্ধাৰ দেউতা শ্ৰীযুত তৰুণ হাজ মানে তেখেত এতিয়া হেৰি প্ৰায়ত তৰুণ হাজৰিকাদেৱে আমাক বহুতখিনি উৎসাহিত কৰি থৈ গৈছে আৰু তেখেতে আমি যিখন নাট কৰিবলৈ লয় ৰাইজে সেই নাটভাগ তেখেতেই ৰচিত কৰা তেখেত লেখা ভাগৱত আলম লৈ আৰু তেখেতে আমি ষ্টেজত কাম কৰি থাকোঁতে তেখেতে আমাক বহুত উৎসাহিত কৰিছিলে কিবা এটা বস্তু আমি যেতিয়া দেখোঁ ধৰক বকা সৰে ওলাইছোঁ কয় যে ভাল হৈছে মানে আৰু পিছত আৰু ভাল কৰিবি তেনেকৈ আমাক উৎসাহিত কৰে আৰু সেই অনুপ্ৰেৰণাতে আমি আগবাঢ়ি গৈ আছোঁ আহি আহি এই পৰ্যায়ত পাইছোঁহি জড়িত নহয় কিন্তু একেবাৰে সম্পূৰ্ণ নহয় বুলিও ক'ব নোৱাৰি এতিয়া মোৰ আমাৰ লগত আমাৰ যিটো টীম আছে প্ৰায় নৱপ্ৰজন্ম ল'ৰাও আছে হেৰি ইয়াত কাম কৰেহি আহি নিজে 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 তেওঁলোকৰ আগ্ৰহী হৈ আহে কৰিছে আমি শিকাই দিওঁ তেখেতসকলে শিকোৱা মতেই কাম কৰে ভাল কৰে কাম আৰু দায়িত্ব বুজে আচলতে কি মানে এই কাম ভাগ কৰিবলৈ ধৈৰ্য লাগিব ধৈৰ্য আৰু দায়িত্ব আমি অনবৰতে মই এটা কাম কৰিবলৈ দেখুৱাই পেলাই তাত ৰৈ থাকিব নোৱাৰোঁ সিহঁতক কওঁ যে এইটো বস্তু এনেকৈ কৰ আৰু সেইমতে বস্তু কাম ভাগ সম্পূৰ্ণ কৰে সিহঁতে আৰু কমিছে অলপ কম নৱপ্ৰজন্ম কিন্তু আমি আশাবাদী আহিব আগবাঢ়ি আহিব আহিলে আমাৰ এই মুখা শিল্প আগলৈ আমি ক'ৰ পৰা বুলি ক'লে আমি এই শিল্পৰ লগত জড়িত প্ৰায় 25 বছৰ দ্বাৰাই কৰি গৈছে আগতে প্ৰায় 25 বছৰেই জড়িত হ'ল আপোনাৰ আমাৰ আগবাঢ় হোৱাৰে আজি 44 সংখ্যক এইবছৰ 44 সংখ্যক হৈছেগৈ আমি প্ৰায় 25 বছৰ পৰাই আমি জড়িত হৈ আছোঁ আমাৰ লগতে ঠিক আমাৰ ওচৰৰ যুৱ প্ৰজন্ম গাঁৱৰ বহুতো ল'ৰা ছোৱালী আহি পেলাই আমাক সহায় কৰে সেইমতে আমি বস্তুভাগ মানে প্ৰস্তুত কৰি উলিয়াইছোঁ যা হয় শিকাই আছোঁ যাতে গুৰুজনৰ সৃষ্টিৰাজি অটুট থাকক সেয়ে মানে আমাৰ কল্পনা আৰু সেয়ে আমি জীয়াই ৰখাৰ প্ৰচেষ্টাতে এই একীভাগৰ লগত জড়িত হৈ আছোঁ গাঁৱৰ লগতে আমি অসমৰ বিভিন্ন প্ৰান্তত যাওঁ নিমন্ত্ৰণ কৰিলে মানে সেইমতে আমি গৈ মুখা তাত পৰিচালনা কৰি লগত দৃশ্য সজাও যায় আমাৰ দৃশ্য সজাই সৈতে আমি তাত পৰিচালনা কৰি আহোঁ মুখাৰ অভিনয় কৰোঁ যিমানকেইটা মুখাৰ প্ৰয়োজন হয় গোটেই মুখাখিনিৰ অভিনয় আমাৰ দ্বাৰাই হয় সেয়াই কিমান সময় বুলি ক'বলৈ অকণমান দিগদাৰ হয় মানে আপোনাৰ প্ৰায় ভালকৈ কৰোঁ বুলি ক'লে আপোনাৰ দুমাহ তিনিমাহ সম্পূৰ্ণ ছেটটো কৰোঁতে লাগি যায় আপোনাৰ দৃশ্য সজাৰ পৰা মুখালৈকে আৰু তাত মানে লগৰ সহযোগীখিনি যদি সময়মতে সময় দিব পাৰে তেতিয়াহ'লে তিনিমাহ দুমাহত ওলাই যায় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ